যেতিয়া ভুল হয় তেতিয়া আমি নিজে ইয়ার কষ্ট পাওঁ আৰু সেই কষ্টক আমি রিগার্ড দি বা সন্মান কৰি পৰি ইয়ার পিছত যাতে তাক পুনৰ ৰিপিট কৰা নহয় তাৰ প্ৰতি আধ্যাত্মিক ব্যক্তিজন সজাগ হয় সেই কাৰণে ই এক আত্মিক শক্তি হিচাপে বা যাত্ৰা হিচাপে বা অনুশীলন হিচাপে তেনে কিছুমান সূক্ষ্ম দিশৰ প্ৰতি মানুহৰ দৃষ্টি নিক্ষেপ কৰাত সহায় কৰে অৰ্থাৎ বাইদেউ আমাৰ ভিতৰত যিটো সুপ্ত চেতনা আছে তাক জাগ্ৰত কৰা হয়নে বাইদেউ গতিকে আমি পুনৰ জ্যোৎস্না বাইদেউৰ ওচৰলৈ গৈছোঁ বাইদেউ আমি কৈ আছোঁ এতিয়া যে দৰ্শনৰ মাজত আধ্যাত্মিকতা নিহিত হৈ আছে কিন্তু আমি বাইদেউ আচল অৰ্থত কেনেকৈ দেখুৱাম আমাক যদি কোনোবাই প্ৰশ্ন কৰে এজন মানুহে আমি সেই কথাটো কেনেকৈ প্ৰতিপন্ন কৰিম যে দৰ্শনৰ মাজতেই আধ্যাত্মিকতা সোমাই থাকে বাইদেউ সেই কথাটো হয় যে আধ্যাত্মিকতা এটা দেখুৱাই দিব পৰা ডেমনষ্ট্ৰেট কৰিব পৰা বস্তু নহয় এতিয়া আধ্যাত্মিকতা হৈছে এটা মানসিক অনুভূতি আৰু মোৰ ধাৰণা যে আমি যেনেকৈ বহুত বস্তুৱে দেখুৱাব নোৱাৰোঁ পাৰোঁ জানো বহুত বস্তু আছে যিবিলাক চায়েন্সে কোৱা বস্তুও আমি দেখুৱাব নোৱাৰোঁ তেনেহ'লে দৰ্শনে কোৱা বস্তুটো আমাক মানুহে কিয় চাব বিচাৰে এতিয়া আধ্যাত্মিকতা এটা মানসিক প্ৰবৃত্তি যেনেকৈ বহুতে ধৰা বহু ধৰণে এক্সপ্লেনেশ্যন ব্যাখ্যা কৰিব পাৰে যে মানুহ ফাণ্ডামেণ্টেলি আমি সদায় আধ্যাত্মিক যিটো ঋষিমুনিসকলেও কৈছে যে মানুহৰ মনত কিছুমান ভিতৰত পটেঞ্চিয়েলিটি থাকে যে সেইবিলাক আমাৰ এটা শক্তি সেই শক্তিবিলাক আমি উলিয়াব লাগিব এতিয়া আজিৰ যিটো ভগৱাদী সমাজ তাত দেখা গৈছে যে মানুহৰ মনুষ্যত্ব সঁচা ক'বলৈ গ'লে লোপ পাইছে যে মনুষ্যত্বৰ অৰ্থই কি যে আগৰ পৰাই আমি দেখিছোঁ যে আমি আৰু কিবা এটা বিচাৰিছোঁ যিটো আছে তাৰ আমি ওপৰলৈ যাব বিচাৰিছোঁ আৰু ভাৰতবৰ্ষৰ এটাই কথা আমাৰ যিসকলে দেখাইছে বুদ্ধদেৱে কি কৈছিলে যে কষ্ট আছে পৃথিৱীত বৰ কষ্ট বৰ দুখ কষ্ট আছে সেইকাৰণে আমাক মুক্তি লাগে আৰু পৃথিৱীত থাকিলে টকা পইচা থাকিলেতো সুখ নহয় যিমানে মানুহৰ দুখ থাকক বা নাথাকক মানুহে কিবা সুখ থাকিলেও দুখ থাকিব কাৰণ এই দুটা ৰিলেটিভ টাৰ্ম হেপিনেছ আৰু মিজাৰী এতিয়া আধ্যাত্মিক মনোবৃত্তিৰ কাৰণেই আমি এই পৃথিৱীৰ অলপ আঁতৰত যেন আমি কিবা বিচাৰোঁ আৰু এইটো শিকাব নালাগে আধ্যাত্মিকতাটো মানুহৰ মনত আছে প্ৰত্যেকৰ মনত সৰু ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হৈ আহে তেতিয়া স্বাভাৱিকতে তাহাঁতে এই পৃথিৱীৰ বহুত বস্তু লৈ সুখী নহয় আচ্ছা আমি এতিয়া তোমালোকে ক'ব পাৰা যে এই যে মানুহবিলাকে চোৰ ডকাইত বা অন্যান্য যিবোৰ ক্ৰিমিনেল একশ্যন চলি আছে তাহাঁতে আধ্যাত্মিকতাৰ কথা ভবা নাই সেইটোতো হয় কিন্তু আধ্যাত্মিকতাৰ কথা ভবা নাই কাৰণেই এই পৃথিৱীৰ মাজত ইমান বেছিকৈ সোমাই গৈছে আৰু যদি হয়তো আধ্যাত্মিকতাৰ কথা তেওঁলোকৰ যদি সেই যিটো আছে সেইটো নাইকিয়া নহয় আধ্যাত্মিকতা তেওঁলোকৰ মনৰ ভিতৰত আছে সেইটো খালী বাধাপ্ৰাপ্ত হৈছে কাৰণ যিটো আমাৰ ফিজিকেল প্লেজাৰ বুলি ক'ব পাৰোঁ মই সেই বস্তুটোৱে আমাৰ মানসিক প্লেজাৰটো নষ্ট কৰি দিছে যে যিটো আমি বস্তু পাওঁ সেইটোতো সদায় দুখেই পায় যেনে গীতাটো কৈছে এই কথাটো যে যিটো বস্তুৱে আমাক আনন্দ দিয়ে বুলি ভাবোঁ সেইটো পৰিণামত সেইটো বিষৰ তুল্য আৰু যিটো বস্তুৱে দুখ দিয়ে সেইটোৱে হয়তো অমৃত হ'ব পাৰে এতিয়া এই কথাবিলাক আমি আজিকালি নভবা হৈছোঁ আৰু এইটোত মোৰ ধাৰণা পাশ্চাত্যৰ মানসিকতাই আমাক বহুতখিনি কৰিছে কাৰণ ভাৰতবৰ্ষত আগৰ পৰাই আমাৰ আধ্যাত্মিকতা চলি আছে সেইটো নতুন কথা ইয়াত হোৱা নাই আৰু সেইকাৰণে আধ্যাত্মিকতা বস্তু এটা এটা পাৱাৰ এটা ফ'ৰ্চ বুলি শক্তি আৰু সেই শক্তিটোতো কোনেও কাকো দেখুৱাব নোৱাৰে যেনেকৈ অলপ আগতে মই ক'লোঁ ইলেক্ট্ৰিচিটি দেখাব পাৰিব নেকি মানুহে কাৰোবাক সেই শক্তিটো সেই পাৱাৰটোতো আমাক কোনেও দেখাব নোৱাৰে তেনেকুৱা চায়েন্সে যিবোৰ বস্তু উলিয়াইছে তাতোতো শক্তিৰ কথা কৈছে এটমিক ফ'ৰ্চ বা যিয়েই নকওক কিন্তু আমি তেনেহ'লে দৰ্শনৰ ফালৰ পৰা আধ্যাত্মিকতা যিটো কৈছোঁ মই ভাবোঁ সেইটো মানুহে উপলব্ধি কৰে নিজে উপলব্ধি কৰিব লাগিব এইটো প্ৰমাণ কৰি দেখুওৱা বস্তু নহয় কিন্তু সেইটো আন্তৰিক উপলব্ধি আৰু সেইটো প্ৰত্যেকে সেইটো অনুভৱ কৰে যে মই বুলি যে কৈছোঁ মই কি বিচাৰোঁ আমি যেতিয়া পূজা কৰোঁ বা আমি কিবাকিবি কাম কৰোঁ যেনেকৈ আধ্যাত্মিকতাৰ কথাটো এবাৰ যদি আমি ভাবোঁ যে গীতাত কৈছে যে কৰ্মময় জীৱন যিটো কৈছে যে এক্টিভিটি মানুহে কৰ্ম কৰি যাব লাগে এতিয়া লিবাৰেশ্যন বা মুক্তি পোৱাৰ উপায় কি আমাৰ তিনিটা উপায় আছে তিনিটা উপায় কি কি আছিলে জ্ঞান ভক্তি কৰ্ম নহয় জানো এই তিনিটা উপায়ে আমি পাব পাৰোঁ জ্ঞানেৰেও পাব পাৰোঁ ভক্তিৰে পাব পাৰোঁ যেনেকৈ চৈতন্যদেৱৰ কথা আছিলে জ্ঞানটো শংকৰাচাৰ্যৰ কথা আছিলে নহয় জানো কৰ্মটোতো শ্ৰীকৃষ্ণই নিজেও কৈছে আৰু তিলকে যিটো এক্সপ্লেনেশ্যন দিছে গীতাত এতিয়া কৰ্মটো কেনেকুৱা হ'ব লাগে নিষ্কাম কৰ্ম তাৰমানে ফল আশা নকৰাকৈ আমি কৰ্ম কৰি যাব লাগে
সেইটোৱে কথাটো কৈছে। সেইটো বৰ টান কাম হ'লেও মোৰ ধাৰণা যে তেতিয়াহে আমি সুখী হ'ব পাৰিম। আমাৰ দুখৰ কাৰণ কি? ইচ্ছা, ডিজায়াৰ, যিটো বুদ্ধদেৱে কৈছিলে। ডিজায়াৰ আছে কাৰণেহে আমি একো কষ্ট পাইছোঁ। আমি যদি একো কাম নাভবাকৈ নিজে কাম কৰি যাব পাৰোঁ নিজৰ কৰ্তব্য হিচাপে, তেতিয়াতো সেই বস্তুৰ পৰা আমাৰ দুখ সুখ নাহে। আৰু এই যে স্থিতপ্ৰজ্ঞৰ কথা ভগৱান শ্ৰীকৃষ্ণই কৈছিলে, সেইটো পঢ়িছেনে নাই মই নাজানো অৱশ্যে, যে দুখেশ্ব অনুদ্বিগ্ন মনা সুখেশ্ব বিগত স্পৃহ বিতৰাগ ভয় ক্ৰোধ স্থিত ঋণমণি ৰুষ্যতে। তাৰমানে সুখতো উত্ৰাৱল হ'ব নালাগে, দুখতো ভাঙি পৰিব নালাগে, আৰু খং থাকিব নালাগে, ভয় থাকিব নালাগে, সেইজনেই স্থিতপ্ৰজ্ঞ। খুব টান কথা। গতিকে বাইদেউ, এইখিনিতে আৰু এটা প্ৰশ্ন মনলৈ আহে যে যিটো নিষ্কাম কৰ্মৰ কথা এইমাত্ৰ আপুনি ক'লে, কিন্তু কিবা এটা কৰ্ম কৰিলে তাৰ কিবা এটা নিশ্চয় ফল থাকে, কিন্তু হয়তো এনেকুৱা এটা কথা হ'ব পাৰে যে আমি কামটো কৰিব লাগে কিন্তু কামত আসক্ত, আমাৰ যিটো ফল সেইটোত আসক্তি হ'ব, আসক্তিটো থাকিব নালাগে, হয়। তাৰমানে আমাৰ ফলৰ ওপৰতো অধিকাৰ নাই, হয়, আমাৰ কামৰ ওপৰতহে অধিকাৰ আছে। কামটোহে আমি কৰিব পাৰোঁ, কিন্তু ফলৰ ওপৰত আমাৰ কি অধিকাৰ আছে? ফলটো সেইকাৰণে আমি বিচাৰোঁ, আমি সাধাৰণ মানুহেতো নোৱাৰোঁ। তেনেহ'লে যিটো বস্তু আমাক ঋষিমণিসকলেও কৈছে, দাৰ্শনিকসকলেও কৈছে, বা ভগৱান শ্ৰীকৃষ্ণই নিজেই কৈছে গীতাত, যে যদি আমি ফলটো আশা নকৰাকৈ কামটো কৰি যাওঁ তেতিয়া দুখৰতো প্ৰশ্ন নাহিলে, আমি দুখ কিয় পাম? আমি কিবা বিচাৰোঁ নাপালেহে দুখটো পাম। সেইকাৰণে আধ্যাত্মিকতা মোৰ ধাৰণা আমাৰ ভিতৰত আছে, যিটো আমি দেখাই দিব নোৱাৰোঁ কাকো। সেইটোতো এটা বস্তু নহয়, এটা মেটেৰিয়েল বস্তু নহয় যে এইটো আমি দেখুৱাই দিব পাৰোঁ। আধ্যাত্মিকতা এটা মানসিক প্ৰবৃত্তি, নহয় জানো, মেণ্টেল ফৰ্চ এটা বুলি আমি ক'ব পাৰোঁ। সেইকাৰণে মই নিজে ভাবোঁ যে আধ্যাত্মিকতা চবেই উপলব্ধি কৰে, এভৰিবডি, প্ৰত্যেক মানুহৰ আধ্যাত্মিকতা আছে, প্ৰত্যেকে সেইটো উপলব্ধি কৰিব পাৰে, কিন্তু সেই বস্তুটো আমি ছাপ্ৰেছ কৰি ৰাখিছোঁ। কাৰণ পৃথিৱীৰ ভোগে আমাক ইমান বেছিকৈ মানে আমাক ধৰিছে, যে আমাক চবকে ইনফ্লুয়েঞ্চ বেছি কৰিছে, সেইকাৰণে আমি আধ্যাত্মিকতাটো আঁতৰাই দিছোঁ, পাহৰি গৈছোঁ। আৰু যদি আমি এবাৰ আমি ভাবি চাওঁ, হয়তো আমাৰ মনুষ্যত্ব উভতি আহিব পাৰে। গতিকে এইখিনিতে মাইনা বাইদেউ কথা এটা সুধিবলৈ আগবাঢ়িছোঁ। গতিকে আমি দৰ্শন আৰু আধ্যাত্মিকতাৰ মাজত সম্পৰ্ক বিচাৰি পাইছোঁ, কিন্তু দৰ্শন আৰু আধ্যাত্মিকতাৰ মাজত কিবা বিৰোধ আছে নেকি বাইদেউ? নাই নাই, বাইদেউৰ কথা ওলাইছেই, হয়, আধ্যাত্মিকতা আৰু দৰ্শনৰ মাজত কেতিয়াও বিৰোধ থাকিব নোৱাৰে। হয়, দৰ্শনো এক সত্যৰ অনুসন্ধান আৰু আধ্যাত্মিকতাও এক সত্যৰ অনুসন্ধান, সেই সত্য আৰু সেই সত্যাৰ অনুসন্ধান যাক যি বিশ্বজনীন, যি ইউনিভাৰ্চেল। গতিকে সেই সত্তা আৰু সেই সত্য স্থান কাল ব্যক্তিভেদে সকলো মানুহৰ ক্ষেত্ৰতে প্ৰযোজ্য। গতিকে যি দাৰ্শনিক সত্য মোৰ আত্মিক সত্তাত, মই কৈছিলোঁ অলপ আগতে যে সিদ্ধ নহয়, তাক মই গ্ৰহণ কৰিব নোৱাৰিম, হয় নহয়? গতিকে এক আত্মিক সত্তা হিচাপে মই আৰু দাৰ্শনিক সত্তা হিচাপে মই দুজা বিৰোধ সত্তা মই নহয়, হয় না? প্ৰত্যেক ব্যক্তিয়েই আমি এক সমগ্ৰ, এক সমগ্ৰ সত্তা, আমি ভাগ কৰিব নোৱাৰোঁ। গতিকে দৰ্শন আৰু আধ্যাত্মিকতাৰ মাজত তেনেকৈ বিৰোধ হ'ব নোৱাৰে। দুয়ো দুয়োটাই এক বিশেষ বিশেষ ধৰণেৰে আগবঢ়া অনুসন্ধান, বা এটা মুদ্ৰাৰ ইপিঠি ইপিঠি সিপিঠি বুলিও আমি ক'ব পাৰোঁ। দুয়ো দৰ্শন আৰু আধ্যাত্মিকতা দুয়োটাই বিশ্বজনীন আৰু সত্যৰ লগত জড়িত। যেনেকৈ দৰ্শন তেনেকৈ আধ্যাত্মিকতাও কেতিয়াও অন্ধবিশ্বাস নহয়। আধ্যাত্মিকতাক বহুতে অন্ধবিশ্বাস বুলি যদি ভাবে, এইটো খুব ভুল হ'ব। আধ্যাত্মিকতা পৰম সত্যৰ লগত জড়িত, যি সত্যক আমি অধ্যয়ন কৰিব পাৰোঁ, অনুশীলন কৰিব পাৰোঁ, আৰু জীৱনৰ পৰীক্ষাগাৰত তাক আমি পৰীক্ষা কৰিব পাৰোঁ, আৰু সিদ্ধ হ'লে আমি গ্ৰহণ কৰিব পাৰোঁ। গতিকে ই অন্ধবিশ্বাস নহয়, সেয়ে ইটো সিটোৰ পৰিপূৰকো বুলি মই ক'ব পাৰোঁ। কাৰণ আপোনাৰ যদি দাৰ্শনিক সত্তাটো যদি মোৰ তীক্ষ্ণ হয়, দাৰ্শনিক প্ৰবৃত্তি বা দাৰ্শনিক ভিত্তি, দাৰ্শনিক যিটো মানে স্পৃহা, সেই স্পৃহা যদি মোৰ তীক্ষ্ণ হয়, তীব্ৰ হয়, তে আধ্যাত্মিক সত্যসমূহক মই আৰু সূক্ষ্মতাৰে মই বিচাৰ কৰিবলৈ মোৰ কাৰণে সুবিধা হয়। হয়, আৰু ঠিক তেনেকৈ আধ্যাত্মিক প্ৰবৃত্তি যদি মোৰ স্পষ্ট হয়, শক্তিশালী হয়, তেনে সেই সূক্ষ্মতাই মোক দাৰ্শনিক অনুসন্ধানতো আৰু বেছি সূক্ষ্ম অনুভৱৰ ক্ষেত্ৰত মোক সফল কৰাব পাৰিব।
গতিকে দুইটাই দুইটাৰ পৰিপূৰক বুলি আমি ক'ব পাৰোঁ আৰু কেতিয়াও ইটো সিটোৰ লগত বিৰোধ নাই। বৰঞ্চ আজি দাৰ্শনিকতা আৰু আধ্যাত্মিকতাক প্ৰকৃত অৰ্থত আমি বুজি দুয়োটাৰ সমানে প্ৰসাৰ কৰোৱাটোহে আমাৰ সমাজৰ কাৰণে বেছি প্ৰয়োজনীয় কথা হৈ পৰিছে। গতিকে আমি এতিয়া দৰ্শনলৈ আগবাঢ়োঁ। বাইদেউ মই জ্যোৎস্না বাইদেউ সুধিবলৈ আগবাঢ়িছোঁ যে বাইদেউ আমি দৰ্শনৰ মূল উদ্দেশ্য বুলি ক'লে সাধাৰণতে কি বুজোঁ? কিন্তু সাধাৰণ সহজ সৰল মানুহ এজনে দৰ্শনৰ উদ্দেশ্য বুলি ক'লে কি বুজে বাৰু বাইদেউ বুজিব? দৰ্শন আমাৰ প্ৰত্যেকৰ আছে, সেই দৰ্শন ভাল বা বেয়া দৰ্শন বুলি ক'ব পাৰোঁ আমি অৱশ্যে, কিন্তু দৰ্শন নোহোৱাকৈতো মানুহ থাকিব নোৱাৰে। যিকোনো চিন্তাতে আমাৰ দৰ্শন আহি পৰে আৰু আধ্যাত্মিকতা যিটো প্ৰচ্ছন্নভাৱে আমাৰ ভিতৰত আছে সেইটো প্ৰকট যদি আমি কৰিব পাৰোঁ তেতিয়া মই ভাবোঁ যে মানুহে হয়তো যিটো আমি বিচাৰোঁ সেইটো মুক্তি লাভ কৰিব পাৰে। কিন্তু এটা আমাৰ দুৰ্ভাগ্য যে আমি নিজৰ শক্তি নিজে নাজানোঁ, যে আমাৰ যিটো এতিয়া বৰ্তমানৰ যিটো জেনেৰেশ্যন যিসকল আহিছে তেওঁলোকে বেছি দূৰলৈ চোৱা নাই, এই যে পৃথিৱীতে তেওঁলোক আছে এইখিনিতে তেওঁলোকৰ শেষ বুলি ভাবিছে। এতিয়া সেইকাৰণে দৰ্শনৰ লগত আধ্যাত্মিকতা আছে আৰু আধ্যাত্মিকতা আমাৰ ভিতৰত প্ৰচ্ছন্নভাৱে আছে, প্ৰত্যেকৰে ভিতৰত আছে। তেনেহ'লে সেই আধ্যাত্মিকতাটো আমি কেনেকৈ প্ৰকট কৰিব পাৰোঁ? কাৰণ মই কিছুমান কথা ভাবোঁ যে যেনেকৈ আজি আমি দেখা পাইছোঁ যে কিছুমান ল'ৰা ছোৱালী খুব ডাঙৰ ঘৰত জন্ম হৈছে, ৰজাৰ ঘৰত হৈছে, কিছুমান ভিখাৰীৰ ঘৰত হৈছে, তাৰ কাৰণটো কি এনেকুৱাও কেতিয়াবা মনলৈ আহে। আৰু যিটো সেইটোতে মোৰ বিশ্বাস হয় কৰ্মফলৰ কথা, যে আমি আধ্যাত্মিকতা যদি মানো তেতিয়া কৰ্মফলটোও মানিব লাগিব, যে কৰ্ম আগৰ যিবোৰ কৰ্ম যদি বেয়া কৰিছোঁ হয়তো হয়, নহ'লে এটা কেঁচুৱা এঘৰ ডাঙৰ মানুহ জন্ম হয় সাধাৰণ, সেইটো অৱশ্যে কৃষ্ণইও কৈছিলে যে মানে ভাগৱত গীতাত কৈছে যে যোগভ্ৰষ্ট কথাটো যে আৰম্ভ হৈছিলে অৰ্জুনে যেতিয়া সুধিছিলে যে যোগভ্ৰষ্ট কি হয়, তেওঁ কৈছিলে যে আমাৰ মনটো খুব চঞ্চল, সেইকাৰণে হয়তো আমি পূৰা আমি সম্পূৰ্ণৰূপে ছাকচেছফুল নহ'ব পাৰোঁ, কিন্তু তথাপি যদি আমি ভাল কাম কৰিবৰ চেষ্টা কৰোঁ আমাৰ কেতিয়াও বেয়া নহয়। সেইকাৰণে আমি চেষ্টাহে কৰিব পাৰোঁ, আমাৰ সাধাৰণ মানুহ আমি, আৰু সেইকাৰণে আধ্যাত্মিকতা মই ভাবোঁ যে যিটো আমি দৰ্শনে যিটো আমাৰ মাজলৈ আনিছে, দৰ্শন বস্তুটোৰ লগত আধ্যাত্মিকতাটো জড়িত আছে। তেনেহ'লে দৰ্শনৰ মূল উদ্দেশ্য কি? দৰ্শনৰ উদ্দেশ্যই হৈছে আমি জ্ঞান পোৱা, সত্যক উপলব্ধি কৰা। সত্যটো উপলব্ধি কৰা মানে সত্য কি? সত্যইটো পৰম ব্ৰহ্ম। তেনেহ'লে পৰম ব্ৰহ্ম আৰু সত্য, যেনেকৈ সত্য শিৱ সুন্দৰীটো আমাৰ পৰম সত্তা নহয় জানো, ট্ৰুথ বিউটি গুড যিটো পাশ্চাত্য দৰ্শনে কয়। তেনেহ'লে সেই পৰম সত্যক আমি উপলব্ধি কৰিবলৈ হ'লে দৰ্শনৰ যিটো আমাক আধ্যাত্মিক পথ সেইটো আমি সেইটো পথে ফলো কৰিব লাগিব, আৰু তেতিয়া আমাৰ হয়তো কেতিয়াবা আমি সিদ্ধ হ'ব পাৰোঁ। তেনেহ'লে দৰ্শনৰ মূল উদ্দেশ্যই হৈছে সত্য পোৱা আৰু জ্ঞান, জ্ঞানটোতো পাবই লাগিব, দৰ্শনেতো জ্ঞান বিচাৰে, আৰু সেই জ্ঞান কেনেকুৱা? ভুল জ্ঞান হ'ব নোৱাৰে, ভুল হ'লেতো সেইটো জ্ঞান নহয়, সত্য আমাক লাগে, আৰু সত্যই হৈছে পৰম সত্তা, আৰু সেই পৰম সত্তাক উপলব্ধি কৰাটোৱেই মোৰ মতে দৰ্শনৰ উদ্দেশ্য হয়। এতিয়া মাইনা বাইদেউলৈ এটা প্ৰশ্ন আহিছে, প্ৰশ্নটো হ'ল যে আজিৰ সমাজখনত যে বিশৃংখলতাই ছানি ধৰিছে, এনেকুৱা এটা অৱস্থাত আধ্যাত্মিকতাই এক ডাঙৰ ভূমিকা ল'ব পাৰে যে কেনেকৈ সমাজখন আমি নিকা কৰিব পাৰোঁ, সমাজখনৰ পৰা এই সমস্যাবিলাক আমি নোহোৱা কৰিব পাৰোঁ, এই ক্ষেত্ৰত বাইদেউ দুই এষাৰ ক'ব নেকি? খুব বৰ মানে ছিৰিয়াছ প্ৰশ্ন বুলি কওঁ বা বিষয় বুলি আমি ক'ব পাৰোঁ, কাৰণ একে মূল বিষয়লৈকে আহিছোঁ যে বৰ্তমান ইয়াৰ সমাধান কি, এই প্ৰশ্নটোৱে আমাক সকলোকে ডিষ্টাৰ্ব কৰিছে। আমি সকলোৱে যিহেতু আমি এক আত্মিক আধ্যাত্মিক সত্তা, দাৰ্শনিক সত্তা আমাৰ ভিতৰত আছে, কাৰণ ৰাতিপুৱাই যদি বাইদেউ আমি পেপাৰখন বা নিউজ চেনেলটো খুলি লওঁ তেতিয়াই এই ঘটনাবিলাকে আমাৰ মনটো পেৰালাইজ কৰি পেলায়। কিন্তু আমি বিচাৰোঁ যে আমি কেনেকৈ ইয়াৰ সমাধান পাওঁ, মই ভাবোঁ যে আধ্যাত্মিকতাৰ ইয়াত বৰ সুন্দৰ ভূমিকা আছে আৰু আধ্যাত্মিকতাৰ অনুশীলন বৰ্তমান খুব প্ৰয়োজনীয়। এইটো 1920 চনৰ পৰা 20 শতিকাৰ আৰম্ভণিৰ সেই সময়ছোৱাত এই আমাৰ বিবেকানন্দ আদি আমাৰ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰৰ পিছতে যোগানন্দ
এবিলাকৰ নিচিনা সেইণ্ট মানে যিবোৰ সিদ্ধ পুৰুষ আছিলে তেখেতসকলৰ প্ৰেৰণাত আমাৰ পাশ্চাত্য দৰ্শনতো আধ্যাত্মিকতাৰ প্ৰতি আকৃষ্ট হোৱা দেখা গৈছিলে। এতিয়া সেই সময় পুনৰ আহিছে অধিক শক্তিশালী হৈ যে আমি সকলোৱে আমাৰ মূল আমাৰ স্থিতিলৈ আমি আহিবই লাগিব, তাৰ কোনো বিকল্প নাই। আমাৰ মূল স্থিতি হৈছে আমি আমাৰ আত্মিক সত্তাক উপলব্ধি কৰিব লাগিব আৰু সমাজৰ যিবোৰ বিশৃংখলতা বা ক্ৰাইমবিলাক বা বাঢ়িছে সেইবিলাকৰ সমাধান কৰিবলৈ হ'লে আমাক কেতবোৰ গুণৰ প্ৰয়োজন হ'ব, মূল্যৰ প্ৰয়োজন হ'ব আৰু সেই মূল্যৰ সেই মূল্যৰ উৎকৰ্ষ সাধন কৰিবৰ কাৰণে আধ্যাত্মিকতাই আমাক সহায় কৰিব। সেইকাৰণে বৰ্তমান একদম ৰিচেণ্ট যিটো চাইকিয়াট্ৰিষ্ট সকলো পেৰা চাইক'লজিষ্ট সকলৰো যিটো ৰিচাৰ্চৰ সিদ্ধান্ত যে মূল্য শিক্ষা আৰু আধ্যাত্মিকতা একেলগে যাব লাগে, এটাক বাদ দি এটাক যাব নালাগে, এইটো বৰ্তমান সময়ৰ দাবী। কাৰণ ইটোৱে সিটোক উৎকৰ্ষ সাধন কৰাত সহায় কৰিব। আৰু এটা কথা হৈছে যে এই মূল্য শিক্ষা বা আধ্যাত্মিকতাৰ শিক্ষা বা প্ৰসাৰ শিক্ষা বুলি ক'ব নোৱাৰি, ঠিক তাৰ সাধনা বা উৎকৰ্ষ কৰাৰ প্ৰয়োজনীয়তা, কাৰণ এতিয়া আমি ই এক সূক্ষ্ম প্ৰক্ৰিয়া আৰু আমি ভোগবাদী সমাজত বৰ্তমান আমি এক বৈষয়িক স্থূলতাত আমি আবদ্ধ হৈ গৈছোঁ। গতিকে তাৰপৰা মুক্তি পাবৰ কাৰণে আমি সূক্ষ্ম অনুশীলনতাৰ প্ৰয়োজন আছে আৰু সেইকাৰণে আধ্যাত্মিকতা আমাৰ লাগিব। আৰু এই আধ্যাত্মিক অনুশীলন বা মূল্যবোধৰ উৎকৰ্ষ সাধনৰ যি প্ৰক্ৰিয়া সি কিন্তু মোৰ হিচাপত মানে এডাল্টসকলৰ পৰাই আমি আৰম্ভ কৰিব লাগিব, ইয়াৰ কাৰণো চাগে বাইদেউ আপুনি এইটোকে কব যে আধ্যাত্মিকতা আমাৰ নোহোৱা হৈছে, আমি যেন জাগ্ৰত কৰিব পৰা নাই আমাৰ ভিতৰত থকা শক্তিখিনি। এতিয়া বাইদেউ বাৰে বাৰে কৈছে আমাৰ যে আমি যি দেখিছো তাৰ ঊৰ্ধত আমি আমাৰ দৃষ্টি যাব পৰা নাই। আমি কি দেখিছো? আমি পদাৰ্থই দেখিছো, যি আমিতো সেই নেদেখা শক্তিটোক আমি অনুভৱ কৰা নাই, আনকি বৈজ্ঞানিকসকলেও আইনষ্টাইনে মেক্স প্লেংক আদি ডাঙৰ ডাঙৰ বৈজ্ঞানিকসকলেও এই বস্তুটোৰ প্ৰতি এই সত্তাটোৰ সজাগতাৰ প্ৰতি তেওঁলোকে প্ৰকাশ কৰি গৈছে তেওঁলোকৰ অনুভৱ। গতিকে আমি ইয়াক আওকাণ কৰিব নোৱাৰো আৰু আজি আমি এনেকুৱা এটা পৰিৱেশত আমি সোমাই গৈছো যে আমি দেখা কথাখিনি বৰ্তমান সময়ৰ ঊৰ্ধত আমি উঠিব পৰা নাই আৰু এই কথাখিনিয়ে আমাৰ যিটো ইয়ং জেনেৰেশ্যন যিবোৰ নতুনকে উঠি অহা বাঢ়ি অহা ল'ৰা ছোৱালীসকল আৰু তেওঁলোকক সাংঘাতিক ধৰণেৰে তেওঁলোকক পীড়িত কৰিছে আৰু তেওঁলোকে খন্তেকৰ প্ৰৰোচনাত পৰি খন্তেকৰ ইম্পালছত পৰি তেওঁলোকে এটা সাংঘাতিক কাম কৰি দিছে আৰু সেই কামৰ ফলাফল কি তাক দুবাৰ তেওঁলোকে কেতিয়াও ভাবি চোৱা নাই। গতিকে আত্মিক শক্তিৰ হ্ৰাস আমাৰ বাৰুকৈয়ে ঘটিছে আৰু তাৰ উৎকৰ্ষ সাধন কৰিবৰ কাৰণে আমি আত্মিক সত্তাৰ প্ৰতি মনৰ ধ্যান আমি ডাইভাৰ্ট কৰিবই লাগিব আৰু সেয়া আমাৰ পৰম সত্য, আমাৰ আচল স্থিতি। আমি সেই স্থিতিত নাথাকি আমি যদি এক বাইদেউ যিটো হিপক্ৰেচিৰ কথা কৈছে, আমি এক যদি অস্বাভাৱিক জেগাত আমি নিজক স্থিত কৰোঁ সেইটো এটা সাংঘাতিক হিপক্ৰেচিত আমি থকা হ'ব আৰু তাৰ ফলতে এই ঘটনাবিলাক বৃদ্ধি পাব। গতিকে আমি আমাৰ নিজৰ জেগাত আহিবলৈ হ'লে আমি পুনৰ আধ্যাত্মিকতাৰ প্ৰতি আকৃষ্ট হ'বই লাগিব আৰু আমাৰ গুণসমূহ যিবোৰ সহনশীলতা, ধৈৰ্য, তাৰপিছতে প্ৰেম, সুখ, জ্ঞান, আনন্দ, পবিত্ৰতা ইত্যাদি যিবোৰ গুণ আছে সেই গুণবোৰ আমাৰ কনচিয়াছনেছতে আছে, চেতনাতে আছে, আত্মিক সত্তাতে আছে। যেতিয়া আমি আত্মিক সত্তাক আমি মেডিটেশ্যনৰ দ্বাৰা হওক, আত্মচিন্তনৰ দ্বাৰা হওক আমি উৎকৰ্ষ নকৰোঁ তেতিয়ালৈকে আমি সাংঘাতিক স্পিৰিচুৱেল ডিপ্লিচনত আমি থাকিব লাগিব বা নিষ্প্ৰিয়তাত আমি নিষ্ক্ৰিয় হ'ব লাগিব আৰু তাৰ ফলতে এই ঘটনাবিলাকৰ প্ৰতি আমাৰ নিয়ন্ত্ৰণ নাইকিয়া হয়। গতিকে বাইদেউ আপোনাক সুধিম, এই প্ৰসংগত আৰু এটা কথা আহিছে যে ভাৰতীয় দৰ্শনৰ যি আধ্যাত্মিকতা আৰু পাশ্চাত্য দৰ্শনত যি আমি আধ্যাত্মিকতাৰ বিষয়টো পাওঁ তাৰ মাজত কিবা অন্তৰ আছে নেকি বাইদেউ, বা অন্তৰ বিচাৰি পাম নেকি আমি? পাশ্চাত্য দৰ্শনত আধ্যাত্মিকতাৰ কথা আছে,
আর ভারতীয় দর্শনত আছে যদিও মোর ধারণা যে ভারতীয় দর্শনত সেটো বেশি প্রকট হয়েছে পাশ্চাত্য দর্শনত এনেকা একটা কথা যে ডেকার্টে হয়তো আত্মার কথা কৈছে লোকে হয়তো কৈছে এক্সপিরিয়েন্স আর একো নাই এনেকা ধরনের কান্তেও কৈছে যে থিং ইন দেমসেলভ বা থিংস ইন দেমসেলভস আননোন এন্ড আননোয়েবল এনেকা ধরনের কৈছে অজ্ঞাত আর অজ্ঞেয় এটা ভারতীয় দর্শনত অজ্ঞাত অজ্ঞেয় বলে কিন্তু কোয়া নাই আননোন কথাটা ব্যবহার করা নাই ভারতীয় দর্শনত মনত হয়েছে যে আমি এটা উপলব্ধি করিব পারিম যেটো ডিরেক্ট ইনসাইট বলে কব পারা দর্শনত তো আমি পাওঁই দর্শন মানে সেইটো যে আমি উপলব্ধি করব পারিছো কিন্তু আমার দর্শনে ভারতীয় দর্শনে যিমানখিনি আমার পার্থিব বস্তুবিলাকৰ ওপৰত যেভাবে কৈছে যে এইবিলাকৰ কোনো গুরুত্ব নাই আসলতে আমি সেইটো বুঝিব লাগে সেইটো কিন্তু পাশ্চাত্যত কোৱা নাই পাশ্চাত্য দর্শনে পার্থিব বস্তুর প্রতিও মৌটো আঁতৰিব দিয়া নাই যেটো ভারতীয় দর্শনত কোৱা হৈছে আর ভারতীয় দর্শনের সেইটোৱেই বৈশিষ্ট্য যে তেওঁলোকে আমার যিসকল লোক তেওঁলোকে এই পৃথিবীখন সম্পূর্ণরূপে মানে বাদ দিব কৈছে এই ধরনে যে আমি কাম করে যা কর্মময় তোমার যেটা গার্হস্থ্য জীবন বা ব্রহ্মচর্য বা সন্ন্যাস বানপ্রস্থ যেবিলা কৈছে ভাগ ভাগ তেওঁলোকে কিমান ডিসিপ্লিন ওয়েট করেছিলেন যে সরুতে লড়ছিল পড়িব ব্রহ্মচর্য নয় জানো তারপর সিহতে ধরা বিয়া বাৰু করালে গার্হস্থ্য তারপর বানপ্রস্থ তারপর সন্ন্যাস তার মানে এই যে ডিসিপ্লিনের যে আইডিয়া দিছে মোরতো মনত হয় যে সরুরের পর আধ্যাত্মিকতাতে গৈ আছে তার মানে সেই বস্তুটো তোমার আর সেই ধরনের রুটিন লাইফ এটা তার কাম করব কৈছে কিন্তু কাম করব কৈছে মানে কেনকা কাম নিষ্কাম কর্ম যেনে কুরুক্ষেত্র যুদ্ধত ভগবান কৃষ্ণ কিয় আহিছিলে যে শত্রুক বিনাশ করবলে নয় জানো সেইটো কথা কৈছে যে শত্রুক বিনাশ করবলে তো আহিছে পরিত্রাণায় সাধুনাং বিনাশায় চ দুষ্কৃতাং এই কথাটা তেওঁ নিজেই ব্যবহার করেছে তার মানে সেইটো বুঝাইছে যে কৌরববিলাকর দোষটো কি আছিলে কিয় খুব বেশি ভোগ বিচাৰিছিলে যেনেকে হস্তিনাপুর লাগে বা কি কি রাজ্যবোৰ লাগে কিন্তু পাণ্ডবর হৈছিলে যেটো যুদ্ধ করেছিলে কৰিছিলে আধ্যাত্মিকতার কারণে ধর্মর কারণে ধর্মযুদ্ধ সেইখন আছিলে সেইকাৰণে মই নিজে ভাবো যে পাশ্চাত্যত পৃথিবীখনক ইমানখিনি মানে হেৰি করা নাই যে যেনেকে ভারতীয় দর্শনে কৈছে যে পৃথিবীত থাকিও রিনান্সিয়েশন কৰিব পাৰা জীবন মুক্ত যে পৃথিবীত তুমি থাকিছা অথচ তুমি পৃথিবীর প্রতি কোনো মায়া নাই সেই মায়াটো গুছাব পারিলে আমার আধ্যাত্মিকতা লাভ হবে সেইটোতে ভাব কিন্তু পাশ্চাত্যত সেইটো কোৱা নাই কিন্তু এতিয়ালৈকে যে সেইকাৰণে মই ভাবোঁ যে ভাৰতীয় দৰ্শনে আমাৰ যিখন পৃথিৱীত কাম কৰি যাব কৈছে নিষ্কাম কৰ্ম কিন্তু কোনো মায়া বা বন্ধন নোহোৱাকৈ আৰু আধ্যাত্মিকতাৰ ওপৰত বেছি ষ্ট্ৰেছ দিছে বা বেছি গুৰুত্ব দিছে আৰু মোৰ মতে পাশ্চাত্যত সিমানখিনি কৰা নাই হয় এইখিনিতে মাইনা বাইদেউৰ ওচৰলৈ আহিছোঁ যে আমাৰ সমাজখনত যদি চাওঁ বাইদেউ চোৰ ডকাই তেওঁলোকৰ মাজতো আধ্যাত্মিকতা আছে তেওঁলোকে যেন সেই আত্মিক শক্তিটো সেই আত্মিক যিটো চেতনা সেই চেতনাটো তেওঁলোকে জাগ্ৰত কৰিব পৰা নাই গতিকে বাইদেউ এই ক্ষেত্ৰত যদি আমি চাওঁ যে আমি যদি ধ্যানৰ প্ৰসংগলৈ আহোঁ যদি ধ্যানৰ বিষয়টো আমাৰ স্কুল কলেজৰ পৰা যদি আমি আৰম্ভ কৰিব পাৰোঁ সেই বিদ্যাটো তেতিয়াহ'লে নিশ্চয় আমাৰ সমাজত দেখা দিয়ে এই যিবিলাক বিশৃংখল এইবিলাক আমি দূৰ কৰিব পাৰিম কিন্তু বাইদেউ এই বিষয়ত আপুনি দুআষাৰ কওকচোন যে আমাৰ মেডিটেশ্যনৰ ভূমিকাটো কি বৰ্তমান বৰ্তমান সমাজত কি হ'ব লাগে মানে সমাধানৰ ক্ষেত্ৰত আমি যিটো কথা পাতি আছোঁ এতিয়া সমাধান সম্পৰ্কত আমি যদি আগবাঢ়িব লাগে তেতিয়াহ'লে আমি কিবা এটা কৰিবই লাগিব কাৰণ আমাৰ যাত্ৰা জীৱন যাত্ৰা আমাৰ যিটো অৰিজিনেল স্থিতি তাৰ পৰা বাহিৰ হৈ আঁতৰি গৈ আমি অলপ ইটো মূৰলৈ গুচি গ'লোঁ অলপ অপজিট ডিৰেকশ্যনত আমি গুচি গ'লোঁ গতিকে সেই অপজিট ডিৰেকশ্যনৰ পৰা আমি আকৌ মূল জেগালৈ উভতিবৰ কাৰণে অকণমান কিবা এটা আমি কৰিবই লাগিব আৰু আধ্যাত্মিকতাৰ প্ৰতি আকৃষ্ট হোৱা যিখিনি কথা অলপ আগতে আলোচনা হ'ল তাৰ লগতে সামোল খাই থকা কথাটো হৈছে যে এটা মেডিটেশ্যন বা আত্মচিন্তন বা আত্ম অনুশীলনৰ অনুশীলন এই সেই অনুশীলনেহে আমাৰ মন একাগ্ৰ কৰিব পাৰিব আজি বস্তুবাদী ভোগবাদী সমাজ ব্যৱস্থাত আমাৰ মন একাগ্ৰ হোৱা নাই আমাৰ মন একাগ্ৰ হ'ব পৰা নাই গতিকে আমি চাৰিওফালে মনটো আমাৰ ঘূৰি ফুৰিছে আমাৰ ইচ্ছাবিলাকো খুব বাঢ়ি গৈছে ডিজায়াৰ্ছবিলাক খুব বাঢ়ি গৈছে আৰু ফলত আমি ভাৰসাম্য হেৰুৱাব লগা হৈছে আৰু সেই অনুসৰি আমাৰ যোগ্যতাৰ আমি উত্তৰণ ঘটাব পৰা নাই হয় নহয় গতিকে বেলেন্স নাইকিয়া হৈ গৈছে
এক সন্তুলনতাৰ অভাৱ ঘটিছে গতিকে এই গোটেই কথাখিনিক স্থিৰতালৈ আনি কিবা এটা যদি আমি ভাল সমাধান কৰিব বিচাৰোঁ তেতিয়াহ'লে মেডিটেশ্যন খুব প্ৰয়োজন মেডিটেশ্যন কৰিলে ব্যক্তিজন যেতিয়া নিজৰ একাগ্ৰতাত স্থিত হ'ব পাৰিব তেওঁ মনত নিহিত থকা তেওঁৰ আত্মিক অন্তৰৰ সত্তাত নিহিত থকা সেই শক্তিবিলাকৰ জাগ্ৰত হ'ব শক্তিবিলাক জাগ্ৰত হ'ব আৰু তেতিয়াই তাৰ আমি বাহিৰত দেখিবলৈ পাম যদিও আমি এইমাত্ৰ বাইদেউ কোৱাৰ দৰে আমি এই শক্তি আধ্যাত্মিক শক্তি আমি বৈজ্ঞানিক শক্তি এইবোৰ আমি দেখিবলৈ নাপাওঁ তথাপিও আমি যদিও আমি ইলেক্ট্ৰিচিটি দেখিবলৈ নাপাওঁ কিন্তু তাৰ প্ৰভাৱটো বাহিৰত আমি দেখা পাওঁ ফলটো দেখিবলৈ পাওঁ ঠিক তেনেকৈ এজন ভাৰসাম্য ব্যক্তিক যেতিয়া আমি দেখিবলৈ পাম সন্তুলিত ব্যক্তিক আমি দেখিবলৈ পাম এক সন্তুলিত ব্যক্তিত্বৰে ভৰা এখন সমাজ দেখিবলৈ পাম তেতিয়া আপুনি জানিব যে তাত আধ্যাত্মিকতা আছে আৰু সেই আধ্যাত্মিকতাৰ প্ৰকাশ গতিকে মেডিটেশ্যনে তেনে কাম সিদ্ধ কৰাত আমাক সহায় কৰিব গতিকে বাইদেউ ই মন আৰু দেহৰ মাজত সাঁকোৰ নিচিনা কাম কৰিব সাঁকোৰ নিচিনা কাম কৰিব আমিতো সমাজত থাকিব লাগিব বিষয় বস্তু ভোগ কৰিব লাগিব তাক ব্যৱহাৰ কৰিব লাগিব আৰু বৰ্তমান আধুনিক সমাজত বিজ্ঞানে বা প্ৰযুক্তিয়ে আমাক বহুত সাধন দিছে সেই গোটেই সাধনবিলাক আমি ব্যৱহাৰ কৰিব লাগিব কাৰণ এইবোৰ আমাৰ কল্যাণৰ কাৰণে গতিকে তাক আমি সু ব্যৱহাৰ কৰিবলৈ হ'লে অপচয় নকৰিবলৈ হ'লে যি শক্তিৰ প্ৰয়োজন বেলেঞ্চৰ প্ৰয়োজন সেই বেলেঞ্চৰ প্ৰয়োজনৰ কাৰণে আমি তাৰ কাৰণে আমাৰ নিজৰ যোগ্যতাও বৃদ্ধি কৰিব লাগিব আৰু সেই যোগ্যতা বৃদ্ধি কৰিবৰ কাৰণে আমাক মেডিটেশ্যনে আমাক সহায় কৰিব গতিকে আজিৰ আলোচনাৰ আধ্যাত্মিকতা আৰু দৰ্শনৰ পৰা এটা কথা ওলাই আহিল যে আমাৰ সমাজখনত আধ্যাত্মিকতাৰ খুবেই প্ৰয়োজন হৈছে ইয়াক আমি ওলাই কৰিলে নহ'ব আৰু সমাজৰ যিবিলাক সমস্যাৰ সৃষ্টি হৈছে এই সমস্যাৰ অন্তৰালত আমি দেখিবলৈ পাওঁ যে তাত আধ্যাত্মিকতাৰ অভাৱ হৈছে গতিকে আমি আধ্যাত্মিকতাক যদি আমি জাগ্ৰত কৰিব পাৰোঁ নিশ্চয়কৈ আমাৰ সমাজখনত দেখা দিয়া সমস্যাবিলাকক আমি নোহোৱা কৰিব পাৰিম গতিকে বাইদেউ আজি আমাৰ সময়ো হৈ আহিল ইয়াতে আজি আমাৰ আলোচনা আমি শেষ কৰিছোঁ বাইদেউ নমস্কাৰ নমস্কাৰ